আজি ৰাজ্যসভাৰ নিৰ্বাচনত ৰিটাৰ্ণিং অফিচাৰে অন্য প্ৰতিনিধি নথকাৰ বাবে আজি এই অভাজনক তেখেতে বিনা প্ৰতিনিধিতাৰে নিৰ্বাচিত হোৱাৰ আজি তেখেতে প্ৰমাণ পত্ৰখন মোৰ হাতত অৰ্পণ কৰে আৰু মই নিৰ্বাচনী গোটেই প্ৰক্ৰিয়াটো পৰিচালনা কৰা সকলোকে আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ তেখেতসকলে মোক এই আসনখনৰ বাবে প্ৰতিনিধিতা কৰাৰ সুযোগ প্ৰদান কৰিলে আৰু লগতে এই গোটেই প্ৰক্ৰিয়াটো সফলভাৱে আগুৱাই নিয়াৰ ক্ষেত্ৰত যি শক্তিশালী ভূমিকা আমাৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেনেধৰণে ল'লে আৰু লগতে ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই যি উদ্যোগ ল'লে তাৰ বাবে মই তেখেতসকলক বিশেষভাৱে ধন্যবাদ জনাইছোঁ লগতে ধন্যবাদ জনাইছোঁ আমাৰ মিত্ৰজোঁটৰ পাৰ্টী এ জি পি আৰু ইউ পি পি এলৰ নেতৃবৃন্দক লগতে ধন্যবাদ জনাইছোঁ প্ৰতিগৰাকী শাসক আৰু বিৰোধীৰ বিধায়ক কাৰণ সকলোকৰ সহযোগিতাৰ বাবে আজি এনেধৰণে বিনা প্ৰতিনিধিতাৰে নিৰ্বাচিত হোৱাটো সম্ভৱ হৈছে আৰু লগতে ধন্যবাদ জনাইছোঁ ভাৰতীয় জনতা পাৰ্টীৰ মাননীয় সাংসদসকল মন্ত্ৰীসকল আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নিষ্ঠাবান কাৰ্যকৰ্তাসকল সকলোৱে সহযোগিতা আৰু আন্তৰিকতাৰ বাবে আজি এনেধৰণে আমি সফলতা অৰ্জন কৰিছোঁ লগতে মই বিশেষভাৱে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰসমূহ ৰাইজলৈ শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মাজুলী ৰাইজৰ ৰাইজলৈ মই বিশেষভাৱে শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ